guys, first day. আৰু এতিয়া আমি যাম পিকনিক মানে পিকনিক মানে এনে ফুৰিবলৈ যাম আৰু আমাৰ মই মাহী মহা ভাইটি হেতি যাব আমি যাবলৈ ওলাইছো এতিয়াহে মানুহ আহিছে আৰু কোনোবা নহয় কোনোবা ৰখি ফটো মাৰি থাকিবই আৰু আধা ৰাস্তালৈকে নাছিলে কিন্তু এতিয়াহে আছে অঁ মানে দলঙৰ এই দেখি হাম দলং চে নিচে উতাৰ গাইহে ভয় লাগে সেইপিনে ভয় নালাগে সেচক সেইখন তলত কাঞ্চন জংঘা আৰু সেইফালে মানুহে একদম দেখাম দে মানে পিকনিক খাই আছে একদম মজা মাহীহঁতি ভিতৰতে তাতে আছে আৰু এই আমি আহি আছোঁ দেই কাঞ্চন জংঘালৈ প্ৰথমবাৰ প্ৰথমবাৰ থাকি অঁ এইফালে পাঁচৰ চাইডে এইফালে হাই কৈ দিয়া মই দলঙৰ কাষে দি এটা একাডেকা ৰাস্তা আহি আছোঁ অঁ জিগজাগ জিগজাগ গলি অঁ দলঙৰ দি নহয় খালি দেই দলঙৰ তলেদি আহি আছোঁ আণ্ডাৰগ্ৰাউণ্ড লাইটৰ নিচিনা জিগজাগ গলি জিগজাগ লাইটৰ নিচিনা জিগজাগ গলি এখন চাইডৰ পিনে এখন দলং চাইডৰ পিনে এখন দলং এইফালে এখন ভঙা চিঙা কোনে ক'ব কাঞ্চনজংঘা ইমান ধুনীয়া আৰু যোৱা ৰাস্তাটো ইমান ভঙা চিঙা বনাই আহিব চাগে ব্লগ আছে ব্লগ এয়া চাগে আমি মানে পাই গৈছোঁহি এতিয়া ঠায়ে ঠায়ে এতিয়া মানুহে এতিয়া পিকনিক খাইছে কোনে ক'ব এইফালে কাঞ্চনজংঘা আছে এনেকুৱা লাগিছে আপোনালোকে নাই অহা যদি আহিব চাপৰি কোনে ক'ব এইফালে কাঞ্চন জংঘা আছে এনেকুৱা লাগিছে আপোনালোকে নাই অহা যদি আহিব আপোনালোকে চাপৰি অঁ এক গলি যে দহ চিকাৰ এইফালে কাঞ্চন জংঘা তলৰফালে চাব আৰু ওপৰ পিনে গলি চক পাই গ'লোঁ এইফালে এইফালে ঝুপুৰি ঘৰ দেখিছোঁ ঝুপুৰি ঘৰ অঁ সেই এই ক'লে গৈছে এতিয়া হয় সেইকাৰণে বল হাৰ্ড হাৰ্ড হাৰ্ডৰ দেখিছোঁ বাঁহৰ হাৰ্ড দেখিছোঁ বাঁহৰ হাৰ্ড দেখিছোঁ পুৰা গাড়ী চক আজি বৰদিন যে পুৰা গাড়ী ভিৰ একদম পাৰ্কিং টাইম পাৰ্কিং অ' সেইখন যে ওপৰত কিমান ধুনীয়া বাঁহ হাঁহি ওলাই গৈছে ৰখিবা চক ইমান ধুনীয়া লাগিছে কাঞ্চনজংঘা ফাৰ্ষ্ট একদম নদীও আছে পাৰ্ক নিচিনা হৈছে চব একদম মজা মজা ভাইটিয়ে কৈছে সেই ওপৰত আপোনালোকে একদম বহুত ইণ্টাৰেষ্টিং বস্তু এটা দেখা মই আজি প্ৰথমবাৰ চাইছোঁ হ'লেও ইমান মজা লাগিছে একদম পূৰা খুচি লাগিছে এই চব কি ধুনীয়া লাগিছে ধুনীয়া লাগিছে একদম টাবত হয় এনেকৈ এনেকৈ বহাই দিছোঁ ৱাও ইমান ধুনীয়া লাগিছে এচক আমি ওপৰতে যাম এতিয়া শুনি ব'লা ফটো ফটো কপি মাৰি দিওঁ ননিমাহী ইয়ালৈ আহ চক কি ধুনীয়া লাগিছে একদম গ'লোঁ এইফালৰ পৰা কাৰণ গোটেই কাঞ্চনজংঘা ভিউ দেখাই দিছোঁ সেইখিনি মাহঁতি গৈছে ইয়াৰ মৃত্যুঞ্জয় জোলনা জ্বলিছে এইচব গোটেই কাঞ্চনজংঘা মানে সেইফালে বগীবিল দলং আৰু পূৰা এইখিনি ভিউ
কি ধুনীয়া লাগিছে ৱা মানে তললৈ আমি বহুত ভয় লাগিছে এইটো পুৰা সৰু আছে চিৰিটো ব্লছম চিৰিটো যে ব্লছমতকৈ ভয়ংকৰ চিৰি হয়তো এখন চি এখন এখন গেট হয় এখন গেট হয় এখন মানে তললৈ যাওঁ বুলি একদম ভয়ংকৰ চিৰি হেৰি এইটো কি কয় ব্লছমৰ যোনখন চিৰি হয় তাতকৈ একদম ডাকত মানেতো উঠিবই নোৱাৰিব তাৰপিছত ভৰিটো একদম দিবলৈও ঠাই নাই ভৰিটো একদম দিবলৈও ঠাই নাই ইমান ক্ষীণকৈ বনাইছে এইডোখৰ বা কিন্তু ফুলৰ এইটো না তাৰ মানে আমাৰ ঘৰত নহয় সেইটো ফুল আছে এইটো কালাৰৰ আৰু আছে ধুনীয়া লাগিছে সি এটা মনে মানে এইডোখৰ পৰা চুৰ কৰি লৈ যাওঁ নেকি গমেই নাপাব চুৰকৈ যাব লাগিব এটা মানুহে আকৌ দেখিব নহয় কৈ দিব আকৌ চুৰ কৰি লৈ গ'লো বুলি পুলিচ চুলিচোন দেখিছোঁ চুৰ কৰি কিনিলোঁ তাতে এতিয়া মাহঁতৰ ওচৰলৈ যাওঁ দেই মই আহি পিনি হাৰ্টটোৰ লগত ফটো মাৰিমি দেই বাই বাই ৰিলচ বনাব লাগিব ধুনীয়াকৈ অমিতাঞ্চ পূৰা অমিতাঞ্চ পূৰা ভাল পাইছে সৰু ঝুপৰি টাইপ দি দিছে ইমান ধুনীয়া লাগিছে তলা মৰা আছে এনেকুৱা ৰুম টাইপ হয় চাগে তলা মৰা আছে অ' এনেকুৱা হোটেল চাগে মানুহে আহি ইয়াতে থাকিব পাৰে ধুনীয়া লাগিছে মেইন কাম একদম এয়া জাম্পিং জাপাং জাম্পিং জাপাং জাম্পাং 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 জাম্পিং জাপাং ওপৰলৈ আহিছে কি ধুনীয়া লাগিছে বাহ চবতে অকল ফুলৰ গুলদস্তাই লগাই থৈ দিছে যে নুচুৱে ইমানেই ধুনীয়া লাগিছে কোনডোখৰত যাওঁ কোনডোখৰত নেযাওঁ লাগি গৈছে মোৰ চাওক ৰেবিটৰ ঘৰ ৱাও কিউটি কিউটি ৰেবিট এইবিলাক চাই নকোৱা তাৰপিছত এইবিলাক ইমান হ'ব ফুলৰ গুলদস্তা বেছিভাগ এনেকুৱা ফুলৰ গুলদস্তাবিলাকে থৈ দিছে গুলদস্তা মানে এনেকৈ থোপা থোপাকৈ অ' ইমান কিউট কিউট ৰেবিটবিলাক ইমান কিউট লাগিছে ভাল লাগিছে কাহাবে উঠে গা ক'ত গৈছে ধুনীয়া লাগিছে এতিয়া ইয়াতে এনেকৈ কেণ্টিনৰ কাৰণে মানে কেণ্টিন আছে চাইডতে যিটো ঘৰ সৰুবোৰ ঘৰ বনাই দিছে যিটো মানুহে তাতে সোমাই পিনি মানে ফেমিলি হিচাপত খাব পাৰিব তাৰপিছত এনেকৈ সৰু সৰু আছে মা ক'লে গ'ল বিচাৰিব সেই ওপৰত যাব এজনী মা বোলে ফটো মাৰোগৈ এয়া এনেকৈ সেইফালে পকান চন চন খাওঁ এইফালে এক্সট্ৰাকৈ গলি আছে গ'লে যাবলৈ বস্তা দি দিছে হেৰি ৰখিবা ভাইটি সেইখন দলং এইখন এইখন এইটো চাইডলৈ আহিছোঁ নেকি মনত পৰিছোঁ নেকি অঁ নহ'ব পাই পূৰা বালি এনেকৈ মানুহ ধৰি ধৰি সেইখনে ঘৰ দিছে ভালকৈ আজি চাগে কাঞ্চনজংঘা ভিউটো দেখিছেনে কি ধুনীয়া ধুনীয়া আৰু সেই ফুলৰ গুলদস্তাবোৰ ইয়ালৈকে দেখি পাইছোঁ মই অকল আহিব পৰা সেই ফুলখিনিকে অকল চাই আছোঁ মানে তললৈ যাওঁ মাহঁতে দেখি চাই আছে তললৈ যাওঁ বুলি এতিয়া বহুত দিন কেনেকুৱা লাগিছে ইমান ওখ নিচিনা লাগিছে অ' শ্বিট মই ভয় লাগিছে মোক আমি এতিয়া ঘৰলৈ গৈ আছোঁ আৰু দেখিছেনে সেইখন ট্ৰেইন হয় গৈ আছে আজিৰ ভিডিঅ'টো এইটোৱে আছিল সৰুকৈ ভাল লাগিলে যদি ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো